নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আপোনাক সৰু টিকে ৰিচেণ্ট কাৰেণ্ট এফেয়াৰ আৰু মিনি আপডেট ইউটিউব চেনেলৰ ভিডিঅ'লৈ স্বাগতম জনালোঁ। চ' বন্ধু বান্ধৱীসকল, এইটো ভিডিঅ'ত আপোনালোকে গম পাব জুন 23/6/2020 তাৰিখৰ দিনা ওলোৱা 500 পদৰ কাৰণে যি ৰিক্ৰুইটমেণ্ট ওলাইছিলে NHM অসমৰ ফালৰ পৰা, সেই ৰিক্ৰুইটমেণ্ট পৰীক্ষাৰ কাৰণে আপোনালোকৰ এক্সামৰ ইণ্টাৰভিউৰ ডেটবোৰ দি দিছে। গতিকে আপোনালোকে সেই সকলোবোৰ কথা ভিডিঅ'টোত গম পাই যাব কেতিয়াৰ পৰা আমাৰ ইণ্টাৰভিউ হ'ব। চ' অতি সোনকালে আপোনালোকৰ ইণ্টাৰভিউ হ'ব আৰু আপোনালোকৰ কোনকেইজন কেণ্ডিডেটে এপ্লাই কৰিছিলে আৰু কাক কাক ইণ্টাৰভিউৰ কাৰণে মাতিব বা কেনেকুৱা ধৰণে ইণ্টাৰভিউ হ'ব, সেই সকলোবোৰ বিষয়ে গম পাই যাব। চ' আপোনালোকে ভিডিঅ'টো সেইলৈকে চাওক। তাৰ আগতে যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লোৱা নাই, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰিব আৰু বন্ধু বান্ধৱীসকলক শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। চ' বন্ধুসকল, এইখন নটিছ, এই নটিছখন আপোনালোকে চাব পাৰে। NHM নেশ্যনেল হেল্থ মিছন অসমৰ ফালৰ পৰা আহিছে আৰু এইখন আহিছে 25 তাৰিখৰ দিনা এই নটিছখন আহিছিলে। চ' ইয়াত এডভাৰ্টাইজমেণ্ট নাম্বাৰ এইটো। চ' ইয়াত আহিছে যে আপোনালোকে চাব, দিছ ইজ টু নটিফাই ডেট দ্য কেণ্ডিডেট হু হেভ এপ্লাইড ইন ৰেছপন্স টু দ্য এডভাৰ্টাইজমেণ্ট নাম্বাৰ ডেটেড অন 23/6/2020 ফৰ দ্য পজিশ্যন অফ ষ্টাফ নাৰ্ছ আণ্ডাৰ দ্য NHM আছাম ডেট দ্য ডেট অফ জুম ইণ্টাৰভিউ ফৰ দ্য শ্বৰ্ট লিষ্টেড কেণ্ডিডেট ইজ ফিক্সড এজ পাৰ দ্য শ্বিডিউল। মানে আপোনালোকৰ যিসকলে এপ্লাই কৰিছিলে 23/6/2020 ওলোৱা এডভাৰ্টাইজমেণ্টটো টোটেল পদ আছিলে ষ্টাফ নাৰ্ছৰ কাৰণে 561 পদ আছিলে। এই পদকেইটাৰ কাৰণে যোনে যোনে এপ্লাই কৰিছে তেওঁলোকৰ ছিলেকশ্যন, মানে ছিলেকশ্যন লিষ্টটো আপোনালোকক দি দিছে কোন কোন কেণ্ডিডেটক জুম ইণ্টাৰভিউৰ কাৰণে ছিলেক্ট কৰিলে। সেই লিষ্টখন আপোনালোকক ডিছক্ৰিপশ্যনত দি দিম বা আপোনালোকক দেখাইও দিম ইয়াত, গতিকে আপোনালোকে সকলোখিনি পাই যাব। চ' এইটো চাব আপোনালোকৰ জুম ইণ্টাৰভিউৰ হ'ব। আপোনালোকৰ মনত আহিব যে আপোনালোকৰ জুম ইণ্টাৰভিউ হ'ব, জুম ইণ্টাৰভিউৰ আপোনালোকৰ ৰোল নম্বৰ ৱাইজ কোনদিনা কাৰ কেনেকুৱা ধৰণে হ'ব সেইটো দি দিছে। আৰু আপোনালোকৰ ৰোল নম্বৰটো পাব, আপোনালোকক মই PDF এখন দি দিম। আৰু যিখন ছিলেকশ্যন লিষ্ট আছে কেণ্ডিডেট ছিলেকশ্যন লিষ্টৰ পৰা আপোনালোকে ৰোল নম্বৰটো গম পাই যাব। চ' ইয়াত চাব পাৰে আপোনালোকে 100-400 কেণ্ডিডেট প্ৰথম ৰোল, 100-400 ৰোল নম্বৰ লৈ 27 তাৰিখৰ দিনা, 28 তাৰিখৰ দিনা আছে, ঠিক তেনেদৰে 400, তাৰপিছত 29 তাৰিখৰ দিনা আছে, 31 তাৰিখৰ দিনা আছে আৰু 1 তাৰিখৰ দিনা আছে। চ' এনেকুৱা ধৰণে গোটেইকেইজন কেণ্ডিডেটৰ কাৰণে টোটেল ৰোল নম্বৰলৈকে আছে 1937 আছে। চ' সকলোৰে জুম ইণ্টাৰভিউ হ'ব আৰু আপোনালোকৰ 27 তাৰিখৰ পৰা আপোনালোকৰ ইণ্টাৰভিউটো ষ্টাৰ্ট হৈ যাব। চ' বন্ধুসকল, এইখিনি আছিল দ্য লিষ্ট অফ শ্বৰ্টলিষ্টেড কেণ্ডিডেটছ পাব্লিছ NHM assam.gov.in এইটো ৱেবছাইটত আপোনালোকৰ লিষ্টটো পাব্লিছ কৰিছে। চ' আপোনালোকে চাই ল'ব পাৰিব এবাৰ। চ' বন্ধুসকল, এইখন লিষ্ট, এই লিষ্টখন আপোনালোকে চাব পাৰে। ৰোল নম্বৰ একেখন নম্বৰ দিয়া আছে। চ' আপোনালোকে এনেকুৱা ধৰণে আপোনাৰ ৰোল নম্বৰ বিচাৰি উলিয়াব পাৰিব। জুম ইণ্টাৰভিউৰ কাৰণে ইয়াত চাব পাৰে, জুম ইণ্টাৰভিউৰ কাৰণে পজিশ্যন কেণ্ডিডেটসকলক শ্বৰ্টলিষ্টেড কৰিছে প্ৰভিজনেলি। চ' আপোনালোকে বন্ধুসকল এই PDFটো ডেছক্ৰিপশ্যনত পাই যাব। চ' বন্ধুসকল, এইটো আছিল ভিডিঅ'টোত আপোনালোকৰ লগত আলোচনা কৰিবৰ কাৰণে। চ' আশা কৰিছোঁ গোটেইখিনি কথা বুজিব পাৰিছে আৰু যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰিব আৰু এনেকুৱা ধৰণৰ ভিডিঅ'বোৰ আগলৈ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আৰু বন্ধু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰি দিব।